অসহ্য উষ্ণতার ভয়ঙ্কর পরিণতি, গরমে জ্বলা কলা খুয়াইছে রাইজক। গ্রীষ্ম প্রবাহত সম্প্রতি রাজ্যত অভাবনীয় পরিস্থিতি, অব্যাহত আছে পারস্তম্ভর ঊর্ধ্বমুখী গতি। বিগত বর্ষসমূহর তুলনাত এইবার অসমৰ গৰমৰ প্রকোপ আৰু বেছি। জুলাই মাহৰ শেষৰ ফালৰ পৰাই বতৰে ললে অন্য রূপ। তীব্র গৰমে ব্যাহত কৰি তুলিছে জনজীৱন। যোৱা সপ্তাহত উষ্ণতা বৃদ্ধি হৈছে সমগ্র ৰাজ্যতে। যোৱা 8 জুলাইৰ পৰা 14 জুলাই পর্যন্ত গুৱাহাটীৰ সর্বোচ্চ তাপমাত্রা আছিল 35 ডিগ্রীৰ পৰা 37 ডিগ্রী চেলসিয়াছ। সর্বনিম্ন তাপমাত্রা আছিল 33 ডিগ্রীৰ পৰা 34 ডিগ্রীৰ ভিতৰত। আর্দ্রতার পরিমাণ আছিল 70ৰ পৰা 75 শতাংশ। গ্রীষ্ম প্রবাহৰ প্ৰভাৱক লৈ চিন্তিত বতৰ বিশেষজ্ঞ। জুলাই মাহৰ পৰা ঊর্ধ্বমুখী পাৰাস্তম্ভ। वेदरवार्निंग की बात करें तो डे वन में हम लोग एक्सपेक्ट कर रहे हैं थंडरस्टॉर्म विद लाइटनिंग इज वेरी लाइकली टू अकर एट आइसोलेटेड प्लेसेस ओवर अरुणाचल प्रदेश, असम, मेघालय, नागालैंड, मणिपुर, मिजोरम एंड त्रिपुरा। साथ ही साथ हैवी रेन इज वेरी लाइकली टू अकर एट आइसोलेटेड प्लेसेस ओवर अरुणाचल प्रदेश, असम, मेघालय, नागालैंड, मणिपुर, मिजोरम एंड त्रिपुरा। डे टू में एक्सपेक्ट कर रहे हैं थंडरस्टॉर्म विद लाइटनिंग इज वेरी लाइकली टू अकर एट आइसोलेटेड प्लेसेस ओवर असम, मेघालय, नागालैंड, मणिपुर, मिजोरम एंड त्रिपुरा। বানে বিধ্বস্ত কৰা বৰাক উপত্যকাটো গ্রীষ্ম প্ৰবাহত জ্বলা কলা খাইছে ৰাইজে। বিগত সময়ত শিলচৰত উষ্ণতা আছিল 37 ডিগ্রী চেলসিয়াছ। সর্বনিম্ন তাপমাত্ৰা আছিল 27 ডিগ্রী চেলসিয়াছ। অসমৰ বিভিন্ন ঠাইতে এতিয়া গ্রীষ্ম প্রবাহৰ সৃষ্টি হৈছে। দেশত মৌসুমী বতাহৰ প্ৰভাৱ আৰম্ভ হৈছে যদিও এতিয়াও মৌসুমীয়ে প্ৰৱেশ কৰা নাই অসমত। ফলত ৰাজ্যখনত গৰমৰ প্ৰকোপ বৃদ্ধি পোৱাৰ সম্ভাৱনা অধিক। বতৰ বিজ্ঞানৰ তথ্য অনুসৰি যোৱা এসপ্তাহে বৃদ্ধি হৈ থাকিব উষ্ণতা। 2 আগষ্টৰ পৰা নাগালেণ্ড, মণিপুৰ, ত্ৰিপুৰা, অসমকে ধৰি বিভিন্ন ঠাইত হ'ব পাৰে বৃষ্টিপাত। অসমৰ গ্ৰীষ্ম প্ৰবাহক লৈ চিন্তিত বতৰ বিজ্ঞান। উত্তৰ পূবৰ প্ৰকৃতি ধ্বংসই গ্রীষ্ম প্ৰবাহৰ কাৰক নেকি? 10 আগষ্ট 2022 কো হামারে নর্থ ইষ্টার্ন রিজন মে জো ওয়েদার ফোরকাস্ট হম লোগ এক্সপেক্ট কর রহে হ্যায়, আর ডে ওয়ান মে এক্সপেক্ট কর রহে হ্যায় কি মডারেট রেন ইজ ভেরি লাইকলি টু অকার এট মোস্ট প্লেসেস ওভার নাগাল্যান্ড, মণিপুর, মিজোরাম এন্ড ত্রিপুরা, এন্ড মডারেট রেন ইজ ভেরি লাইকলি টু অকার এট মেনি প্লেসেস ওভার অরুণাচল প্রদেশ, আসাম এন্ড মেঘালয়। रही बात डे टू और डे थ्री की, तो हम लोग एक्सपेक्ट कर रहे हैं मॉडरेट रेन इज वेरी लाइकली टू अकर एट मेनी प्लेसेस ओवर नागालैंड, मणिपुर, मिजोरम एंड त्रिपुरा, एंड लाइट टू मॉडरेट रेन इज वेरी लाइकली टू अकर एट अ फ्यू प्लेसेस ओवर अरुणाचल प्रदेश, असम एंड मेघालय। और चौथे और पांचवें दिन हम लोग एक्सपेक्ट कर रहे हैं मॉडरेट रेन इज वेरी लाइकली टू अकर एट मोस्ट प्लेसेस ओवर असम, मेघालय, नागालैंड, मणिपुर, मिजोरम एंड त्रिपुरा। और साथ ही साथ मॉडरेट रेन इज वेरी लाइकली टू अकर एट मेनी प्लेसेस ओवर अरुणाचल प्रदेश। ৰাজ্যত গ্রীষ্ম প্ৰবাহৰ পৰা পৰিত্ৰাণ পাবলৈ কোনোবাই হয়তো শীতল পানীয় গ্ৰহণ কৰিছে, কিন্তু উৎকট গৰমত দহিছে ৰাইজ। এচাক বৰষুণৰ বাবে এতিয়া অধীৰ অপেক্ষা। জলবায়ুৰ অস্বাভাৱিক উষ্ণতাই বিশেষজ্ঞসকলক উদ্বিগ্ন কৰাটো যথেষ্ট গুৰুত্বপূৰ্ণ। বিকাশৰ সহযোগত ৰবি ফুকনৰ ৰিপৰ্ট, অসম লাইভ 24।